ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলো ৰাইজক সংযম ৰক্ষাৰ আহ্বান সাম্প্ৰতিক সম্প্ৰীতি অটুট ৰাখিবলৈ আহ্বান অসম ট্ৰাইবেল সংঘৰ ডকবগাৰ পামজুৰি গাঁৱত সংঘটিত হোৱা নৃশংস অমানৱীয় ঘটনাক অসমৰ জনজাতীয় সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতিয়ে তীব্ৰ গৰিহণা দিছে আনহাতে এই বৰ্বৰ হত্যাকাণ্ড সংঘটিত হোৱাৰ পিছত কাৰ্বি সম্প্ৰদায়ৰ সকলো লোকৰ এক প্ৰকাৰ জীৱনলৈ ভাবুকি অহা কাৰ্যক সমানে গৰিহণা দিছে সকলো জাতি জনজাতিৰ ৰাইজক সাম্প্ৰতিক সম্প্ৰীতি অটুট ৰাখিবলৈ আহ্বান সদৌ অসম ট্ৰাইবেল সংঘৰ সাধাৰণ সম্পাদক আদিত্য খাকলাৰীৰ অসমৰ দৰে বিভিন্ন জাতি জনগোষ্ঠী বিভিন্ন নৃগোষ্ঠীয় লোকে বসবাস কৰা এই অসমত যাতে পুনৰ ভাতৃঘাতী সংঘৰ্ষৰ সূত্ৰপাত হয় তেনে এক খুব পৰিকল্পিত খুব ষড়যন্ত্ৰমূলকভাৱে এই ঘটনাটো সংঘটিত হৈছে বুলি আমি অভিমত ব্যক্ত কৰিছোঁ গতিকে সেইগৰাকী ব্যক্তিগত ট্ৰেছ আউট কৰিব লাগে এওঁক বিচাৰি উলিয়াব লাগে কোনে ভিডিঅ' কৰিলে আৰু ভিডিঅ' কৰি যোনে পষ্ট কৰিলে আৰু যিটো পষ্ট আজি ভাইৰেল হৈ গ'ল দোষীক দেশৰ আইন অনুযায়ী শাস্তি প্ৰদানৰ দাবী সংগঠনটোৰ বৰ্বৰভাৱে অত্যাচাৰ কৰি যি হত্যাকাণ্ড সংঘটিত কৰিলে এই হত্যাকাণ্ডক আমি চিচিটুৱাই তীব্ৰ ভাষাৰে আমি গৰিহণা দিছোঁ আৰু এই ঘটনাটোত জড়িত সকলোকে দৃষ্টান্তমূলক শাস্তি দেশৰ আইন অনুযায়ী শাস্তি প্ৰদান কৰিবৰ বাবে আমি চিচিটুৱাই দাবী উত্থাপন কৰিছোঁ আদিত্য খাকলাৰীৰ গুৰুতৰ অভিযোগ এয়া নিশ্চিত পৰিকল্পিত ঘটনা সাম্প্ৰতিক সংঘৰ্ষ সৃষ্টি কৰাত উঠি পৰি লাগিছে একা সদুষ্ট চক্ৰ এইটো নিশ্চিতভাৱে এটা পৰিকল্পিত ঘটনা আৰু সুপৰিকল্পিতভাৱে ঘটনাটো সংঘটিত হৈছিল কাৰণেই এইটো ভিডিঅ' কৰিছে আৰু ভিডিঅ'টো তেওঁলোকে পষ্ট কৰিছে আৰু ভিডিঅ'টো ভাইৰেল কৰাইছে যাতে সমাজত অশান্তিৰ সৃষ্টি হয় সাম্প্ৰদায়িক বাতাবৰণৰ সৃষ্টি হয় সাম্প্ৰদায়িক আমাৰ যি সম্প্ৰীতি আছে আমাৰ যি সমন্বয় আছে এই সমন্বয়ৰ মাজত যাতে সংঘাত আহে আদিত্য খাকলাৰীৰ অভিযোগ আৰক্ষীৰ চকুৰ আগতে সংঘটিত হৈছিল বৰ্বৰ হত্যা তাৰপিছত পুলিচকো ইনফৰ্মেশ্যন দিছে পুলিচ আছিলে কিন্তু দুজন ডকবকা পুলিচ মানে থানাৰ পুলিচ তাত আছে আৰু স্পটত তেওঁলোক দুজন কনষ্টেবল থকাৰ মানে মাজতেই এই ঘটনাটো সংঘটিত হৈছে তেওঁলোকৰ চকুৰ আগত হৈছে এই ঘটনাটো লেকামহীন হৈ পৰা ছ'চিয়েল মিডিয়াক লেকাম লগাবলৈ দাবী জনাই নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি প্ৰমোদ বড়োৱে সংগঠনটোৰ প্ৰতিগৰাকী বিষয়ভাৱে সকলো শ্ৰেণীৰ জনসাধাৰণক আহ্বান জনাইছে ছ'চিয়েল মিডিয়াত যাতে হকে বিহকে অন্ধবিশ্বাসৰ বাতৰি প্ৰচাৰ নকৰে